নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোকক আমাৰ ইউটিউব চেনেল ৰাজীৱ টেকনলজিলৈ স্বাগতম। বন্ধু বান্ধৱীসকল, প্ৰতিদিনৰ দৰে আজিও সন্ধিয়া আটাইতকৈ গুৰুত্বপূৰ্ণ খবৰ আপোনালোকৰ বাবে লৈ আহিছোঁ। এই খবৰকেইটা আপোনালোকৰ বাবে বহুতেই গুৰুত্বপূৰ্ণ, গতিকে ভিডিঅ'টো স্কিপ নকৰাকৈ প্ৰথমৰ পৰা শেষলৈকে চাই থাকক। আৰু যদিহে চেনেলটো নতুনকৈ আহিছে, চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে বেল আইকনটো প্ৰেছ কৰিব। আৰু ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে এতিয়ালৈকে যি ভিডিঅ'টো লাইক কৰা নাই লাইক কৰি দিব আৰু শ্বেয়াৰ কৰিব নাপাহৰিব। তো বেছি পলম নকৰি আজিৰ ভিডিঅ'টো আৰম্ভ কৰিছোঁ। আহক, আজিৰ সন্ধিয়া প্ৰথমটো এটা বহুতেই গুৰুত্বপূৰ্ণ এটা খবৰ ওলাই আহিছে। প্ৰথম খবৰটো হৈছে ডিব্ৰুগড়ত ছাত্ৰ ছাত্ৰীৰ সৈতে মত বিনিময় কংগ্ৰেছৰ যুৱৰাজ ৰাহুল গান্ধীৰ। কংগ্ৰেছৰ যুৱৰাজ ৰাহুল গান্ধীৰ ডিব্ৰুগড়ক লৈ আগমনক কেন্দ্ৰ কৰি উজনি কংগ্ৰেছৰ মহলত এতিয়া ব্যাপক উৎসাহ। নিৰ্বাচনৰ প্ৰাক মুহূৰ্তত ডিব্ৰুগড় লাহোৱালত ছাত্ৰ ছাত্ৰীৰ সৈতে মত বিনিময় ৰাহুল গান্ধীৰ। কংগ্ৰেছৰ নেতা ৰাহুল গান্ধীয়ে ডিব্ৰুগড় বিমানবন্দৰত 11:10 বজাত অৱতৰণ কৰি পোনে পোনে লাহোৱাল মটক চাহ বাগিচা খেলপথাৰত বিভিন্ন শিক্ষানুষ্ঠানৰ ছাত্ৰ ছাত্ৰীসকলৰ সৈতে বাৰ্তালাপত অংশগ্ৰহণ কৰে। লাহোৱাল সমষ্টিৰ লগতে উজনিৰ বিভিন্ন স্থানৰ শিক্ষাৰ্থীয়ে অংশগ্ৰহণ কৰে। এই সভাত উল্লেখযোগ্য যে নিৰ্বাচনৰ প্ৰাক্কালত এইদৰে অসমৰ যুৱ শক্তিয়ে কংগ্ৰেছৰ ইউথ আইকনৰ হিচাপে খ্যাত ৰাহুল গান্ধীৰ সৈতে অসমত মত বিনিময়ৰ বাবে ওলাই অহা বিষয়টো বিশেষ তাৎপৰ্য বহন কৰিছে। লগতে লাহোৱাল সমষ্টিত ৰাহুল গান্ধীৰ আগমনক এই কাৰ্যসূচী কংগ্ৰেছ প্ৰক্ষেপিত প্ৰাৰ্থী মনোজ ধানোৱাৰ বাবে গৌৰৱ বিষয় বুলি উল্লেখ কৰিলে কংগ্ৰেছৰ কৰ্মীসকলে। কা প্ৰসংগত হিমন্ত বিশ্ব শৰ্মাই অৱশেষত ক'লে অসমত কা প্ৰযোজ্য কৰিবলৈ বিজেপি দৃঢ়প্ৰতিজ্ঞ। 2009 চনৰ শেষৰ ফালে আৰু 2020ৰ প্ৰথম দুসপ্তাহত নাগৰিকত্ব সংশোধনী আইনৰ বিৰুদ্ধে অসমত শদিয়াৰ পৰা ধুবুৰীলৈ ৰাজপথলৈ ওলাই আহিছিল যদিও নিৰ্বাচনৰ সময়ত নাগৰিকত্ব সংশোধনী আইনৰ প্ৰসংগ বৰ বেছিকৈ উত্থাপন হোৱা ভোটাৰ ৰাইজে দেখা পোৱা নাই। অসম বিধানসভা নিৰ্বাচনৰ সময়ত কংগ্ৰেছ দলে চৰকাৰ গঠন কৰিবলৈ সক্ষম হ'লে কা বাতিল কৰাৰ গেৰাণ্টি প্ৰদান কৰিছে যদিও বিজেপিয়ে কা প্ৰসংগ উত্থাপন কৰা নাছিল। অৱশেষত নিৰ্বাচনৰ প্ৰাক মুহূৰ্তত কাৰ প্ৰসংগত প্ৰথমবাৰৰ বাবে মুখ খুলি দত্ত হিমন্ত বিশ্ব শৰ্মাই কয় যে অসমত কা প্ৰযোজ্য কৰিবলৈ বিজেপি দৃঢ়প্ৰতিজ্ঞ। দত্ত হিমন্ত বিশ্ব শৰ্মাই NDTVক জানিবলৈ দিয়ে যে বিজেপি দলে নাগৰিকত্ব সংশোধনী আইন অসমত প্ৰযোজ্য কৰিবৰ বাবে দৃঢ়প্ৰতিজ্ঞ, কিন্তু তেওঁ লগতে কয় যে বৰ্তমানৰ সময়ত নাগৰিকত্ব সংশোধনী আইন অসমত নিৰ্বাচনৰ ইছ্যু নহয়। ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কয় যে শাসকেই হওক বা বিৰোধীয়ে হওক, কোভিডৰ পিছত পুনৰ ৰাজপথত আন্দোলন আৰম্ভ কৰা হ'ব পৰা কোনো কথাই অসমৰ মানুহে শুনিব বিচৰা নাই। নাগৰিকত্ব আইনক লৈ ৰাজ্যৰ নাগৰিকৰ মনত কোনো সন্দেহ নাই আৰু কোনেও যুক্তি তৰ্ক কৰিব বিচৰা নাই। উল্লেখ্য যে হিমন্ত বিশ্ব শৰ্মাৰ উপৰিও অসমৰ মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে কৈছিল যে এই নিৰ্বাচন ইছ্যুত নাগৰিকত্ব সংশোধনী আইনে স্থান লাভ নকৰে। মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ চলাহী কথাত ভুল গৈ নগৰ নাগতি হ'ল এজাক মহিলা। ক'ত হিমন্তৰ কথা শুনাৰ পিছতে এতিয়া গোলাঘাটত দলে বলে ওলাই আহিছে মহিলাসকল। মহিলাসকলে সদল বদলা ওলাই আহি গোলাঘাটৰ উপায়ুক্ত কাৰ্যালয়ৰ সমীপত উপস্থিত হৈছে আৰু হিমন্ত বিশ্ব শৰ্মাৰ কথা সঁচা নহয় বুলি এক প্ৰকাৰে নিশ্চিত হোৱাৰ পিছতে চৰকাৰৰ বিৰুদ্ধে খুচৰা হৈ পৰিছে। গোলাঘাটৰ ৰাজপথলৈ কোনো ৰাজনৈতিক দলৰ নিৰ্বাচনী প্ৰচাৰৰ বাবে ওলাই অহা নে মহিলাসকল? মহিলাসকলে গোলাঘাটৰ উপায়ুক্ত কাৰ্যালয়ৰ সমীপত ৰূপায়ণ কৰিছে ধৰ্ণা কাৰ্যসূচী। নিৰ্বাচনৰ সভাত মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই মাইক্ৰ' ফাইনেন্সৰ ধাৰ পৰিশোধ কৰিব নোৱাৰা মহিলাসকলৰ ধাৰ পৰৱৰ্তী সময়ত চৰকাৰে ঘূৰাই দিয়া ব্যৱস্থা কৰিব বুলি ঘোষণা কৰাৰ পাছতেই এতিয়া দলে বলে মহিলাসকলে ভিৰ কৰিছে উপায়ুক্ত কাৰ্যালয়ত। মহিলাসকলে হাতে হাতে লৈ অহা ঋণৰ ৰেহাই আবেদনৰ উপায়ুক্ত কাৰ্যালয় গ্ৰহণ নকৰাৰ বাবে উত্তেজিত হৈ পৰিছে মহিলাসকল। নিৰ্বাচনৰ প্ৰাক মুহূৰ্তত নিৰ্বাচনী অধিসূচনাৰ কোনো নীতি নিয়মক গুৰুত্ব নিদি মহিলাসকলৰ ঋণ ৰেহাইৰ বাবে উপায়ুক্ত কাৰ্যালয়ত ভিৰ কৰা কাৰ্য এতিয়া বিশেষ তাৎপৰ্য বহন কৰিছে। মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ কথা শুনি এনেদৰে নগৰ নাগতি হ'বলগীয়া হোৱাত মহিলাসকলৰ মন এতিয়া টেঙাত যোৱা পৰিলক্ষিত হৈছে। অসম চৰকাৰৰ কৰ্মচাৰীসকলৰ বাবে গুৰুত্বপূৰ্ণ খবৰ। কোষাগাৰসমূহলৈ বিশেষ নিৰ্দেশনা বিত্ত বিভাগৰ। চলিত বিত্তীয় বৰ্ষ শেষ হ'বলৈ কেইটামান দিন বাকী। ৰাজ্য চৰকাৰে বিত্ত বিভাগে কোষাগাৰসমূহক ৰাজ্যিক কৰ্মচাৰী মাৰ্চ মাহৰ দৰমহা আৰু পেঞ্চনৰ বিলসমূহৰ লগতে অনুদান আদি অহা 23 মাৰ্চৰ পৰা গ্ৰহণ কৰিবলৈ নিৰ্দেশ দিছে। অন্তিম সময়ত যাতে কোষাগাৰত বিলৰ হেঁচা নপৰে তালৈ লক্ষ্য এই নিৰ্দেশনা প্ৰদান কৰা হৈছে। সেইদৰে কণ্টিজেঞ্চি আৰু দৰমহা বৰ্হিভূত শিতানৰ বিলসমূহ গ্ৰহণৰ দিন 26 মাৰ্চ ধাৰ্য কৰিছে। এই চৰম সীমা কঠোৰভাৱে মানিবলৈ নিৰ্দেশ দিয়া হৈছে কোষাগাৰ বিষয়াসকলক। তদুপৰি 27 আৰু 28 মাৰ্চত অৰ্থাৎ চতুৰ্থ শনিবাৰ আৰু দেওবাৰৰ দিন দুটা খোলা ৰাখিব লাগিব নিৰ্দেশতো উল্লেখ কৰা হৈছে। মাইক্ৰ' ফাইনেন্সৰ দুখীয়া মহিলাৰ ঋণ পৰিশোধৰ দায়িত্ব ল'ব বিজেপি চৰকাৰে। ৰহাত হিমন্ত বিশ্ব শৰ্মাই এই মন্তব্য। বিকাশ মানে সূতা কম্বল নহয়, ছাত্ৰ ছাত্ৰী দুখীয়া মহিলা নিবনুৱাৰ কৰ্মসংস্থাপন হ'লেহে ৰাজ্যৰ বিকাশ সম্ভৱ হ'ব। কংগ্ৰেছৰ ৰাজনীতি একমাত্ৰ সূতা কম্বলক লৈহে, জনসাধাৰণৰ জীৱনক লৈ পৰিৱৰ্তন অনাৰ ৰাজনীতি কৰিব লাগে। আমাৰ চৰকাৰ হ'লে ৰহা সমষ্টি অসমৰ ভিতৰতে জাকত জিলিকা সমষ্টিলৈ ৰূপান্তৰ হ'ব। এই মন্তব্য নেডাৰ আহ্বায়ক তথা হিমন্ত বিশ্ব শৰ্মাৰ। আজি ৰহাৰ ক্ৰীড়াখণ্ডৰ খেলপথাৰত 82 নং ৰহাৰ সমষ্টিৰ অগপ বিজেপি মিত্ৰজোঁট
মিত্র দলের প্রার্থী বিষ্ণু দাসের হয়ে অনুষ্ঠিত এখন বিশাল নির্বাচনী সভাত অংশগ্রহণ করে নেতার আহ্বায়কগুলিয়ে আরও কয় যে কংগ্রেস AODF হোক কোনো আসনে নালাগে তেওঁলোকে মহিলাসকলে ডাক্তর ইঞ্জিনিয়ারও হওয়াটো নিবিচারে কেবল মহিলাসকলে একমাত্র সন্তান জন্ম দিবলৈহে মেশিন হিসাবে ব্যবহার করব বিচাৰে কিন্তু বিজেপি নেতৃত্বাধীন সরকারখানে গোটেই রাজ্যের উন্নয়নের আর বিকাশের একটা বাতাবরণ সৃষ্টি করলে যা 5 বছর 58 লাখ পরিয়ালক বিনামূল্যে চাউল ছাত্র ছাত্রীসলের বিনামূল্যে পাঠ্যপুথি ইউনিফর্মের ছাত্রীসল স্কুটি প্রদান করার উপরে 2022 চনের মার্চের মাসের ভিতর 1 লাখ যুবক যুবতীক সরকারি চাকরি দিয়ে প্রতিশ্রুতি প্রদান করার প্রতি বছরে 2 লাখ লড়াছলীক স্বয়ং আঁচনির জড়িয়ে 50,000 টাকা মহিলা আত্মসহায়ক গোটসমূহ দুটা পর্যায়ত 1 লাখ আর 2 লাখ টকা দিয়েও আশ্বাস প্রদান করে তদুপরি শর্মায় কংগ্রেসক কটাক্ষ করে আর কংগ্রেসে 70 বছরে বহুত গ্যারান্টি দিছিল সেই গ্যারান্টি বাস্তবত রাইজে একো নাপালে পুনের আকো গ্যারান্টি দিয়ে ভোট বিচারি আহিছে কংগ্রেসের গ্যারান্টি কোনোমে বিশ্বাস নকরে বলে তাৎপর্যপূর্ণ মন্তব্য করে আনহাতে বিজেপি সরকার আহিলে সকল দুখিয়ার মহিলা গ্রহণ করা মাইক্রোফাইন্যান্সের ঋণ পরিশোধের দায়িত্ব সরকারে গ্রহণ করবে বলে মন্ত্রীগুলোকে প্রতিশ্রুতি প্রদান করে মন করবলগে যে নিজা স্বভাব সুলভ ভঙ্গিমারে মন্ত্রীগুলোকে মঞ্চটা গীতর তালে তাদের দলীয় কর্মীর নৃত্য করে পুনের বিজেপিয়ে সরকার গঠন করবে বলে কয় সভার অন্তত মন্ত্রীগুলোকে সাংবাদিকর আগত প্রথম পর্যায়ের ভোটগ্রহণের আটাইকটা সমষ্টিতে জয়লাভ করবে বলে মন্তব্য করে নির্বাচনের পিছত মন্ত্রী হিমন্ত বিশ্ব শর্মা জেললে যাব লাগবে কোনে দিলে এই ভাবুকি রাজনৈতিক দলসমূহের নির্বাচন কেন্দ্রিক বাকযুদ্ধে ক্রমে তীব্র রূপ ধারণ করেছে এবার BPF দলের এগারী নেতায় বহুবল কি মন্ত্রী হিমন্ত বিশ্ব শর্মা জেললে প্রেরণ করার হুমকি দিছে নির্বাচনের পিছত হিমন্ত বিশ্ব জেললে যাব লাগবে আর জেলত পিন্ধা কাপড় যোগান ধরার দায়িত্ব লোব BPF দলে কাপড়ি দিব পকড়া এইদরে মন্তব্য করে তামুলপুর প্রাক্তন বিধায়ক BPF নেতা সন্দীপ বসুমতারিয়ে বুধবারে তামুলপুর জেলা BPF-র কার্যালয়ত 58 নং তামুলপুর সমষ্টির BPF দলের মনোনীত প্রার্থী রংজা খুঙ্গুর বসুমতারীক সম্বর্ধনা জানানোর অনুষ্ঠিত হয়েছিল এখন সভা তামুলপুর জেলা BPF-র সম্পাদক উপেন বসুমতারিয়ে আটধরা সভাত উপস্থিত থাকি বিজেপি দলক ক্ষুধার সমালোচনা করে সন্দীপ বসুমতারিয়ে ডক্টর হিমন্ত বিশ্ব শর্মার বিরুদ্ধে এইদরে সরব হয়ে উঠে এবার নির্বাচনে BTC-র 12খন আসনে মহাজোট বন্ধন লাভ করবে বলে উল্লেখ করার লগতে কংগ্রেস BPF-র মহাজোটে বন্ধনে সরকার গঠন করবে বলেও সন্দীপ বসুমতারিয়ে দাবি করে সভাত উপস্থিত থেকে BPF দলের বিভিন্ন কমিটি আর ব্যক্তিয়ে BPF দলের প্রার্থী রংজা খুঙ্গুর বসুমতারী সম্বর্ধনা জ্ঞাপন করে আর জয় নিশ্চিত বলে দাবি করে 31 মার্চলে বন্ধ ঘোষণা রাজ্যের বিদ্যালয় আর মহাবিদ্যালয় করোনা ভাইরাসের দ্রুত সংক্রমণে পুনের সংহারী রূপ ধারণ করেছে দেশের 6খন রাজ্যত এই 6খন রাজ্যের ভিতর আছে পাঞ্জাবও নতুনকে আক্রান্ত হয়ে থাকার রোগীর 70% হয়েছে মহারাষ্ট্র কেরালা আর পাঞ্জাবর এই তথ্য প্রকাশ করেছে স্বাস্থ্য মন্ত্রণালয় সেই পঞ্জাব সরকারে কিছু কঠোর সিদ্ধান্ত গ্রহণ করে সকল বিদ্যালয় আর মহাবিদ্যালয় অহা 31 মার্চলে বন্ধ ঘোষণা করেছে সমগ্র দেশতে যা 24 ঘণ্টাত 39,000 অধিক লোক নতুনকৈ করোনা আক্রান্ত হয়েছে পঞ্জাবর 11খন জেলাত প্রতিদিন 100 অধিক লোক আক্রান্ত হয়ে আছে পঞ্জাবর স্বাস্থ্যমন্ত্রী জানিব দিয়া অনুসরি COVID-19-এর বর্ধিত সংখ্যার প্রতি লক্ষ্য রাখি বৃহস্পতিবারে মুখ্যমন্ত্রীর সঙ্গে আলোচনা করা হয়েছিল যত 11খন জেলাত নৈশ কার্ফিউ নিশা 9 বজাৰ বলবৎ করার সিদ্ধান্ত লৈছে ইয়ারপরই মেডিকেল কলেজক বাদ দিয়ে সকল স্কুল কলেজ বন্ধ রাখার সিদ্ধান্ত লৈছে আনহাতে মলত এটা সময়ত 100 জনহে মানুহ সমাগমৰ অনুমতি সিনেমা হলত 50% উপস্থিতি অহা 2 সপ্তাহলৈ সামাজিক কার্যকলাপ বন্ধ আর কোনো লোকে ঘরলৈ 10 জনতকৈ অধিক আলহী নিয়ন্ত্রণ করব নোৱাৰিব ইফালে COVID-19-ত প্রাণ হেরুয়া লোকসকলৰ বাবে অহা সপ্তাহৰ শনিবারে দুপুরিয়া 11 বজাৰ 12 বজালৈ 1 ঘণ্টা মৌনব্রত পালন করা হব এই সময়ত কোনো ধরনের বাহন চলাচল করব নোৱাৰিব হিমন্ত মুখ্যমন্ত্রী হব নয় ভিতরি ভিতরি করে আছে কংগ্রেস রাজ্যের প্রভাবশালী মন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মা আর BPF-র প্রধান হাগ্রাবা মহিলার বাকযুদ্ধ টুঙ্গত উঠেছে এবার দুই নেতার ভিতর কোন জনশক্তিশালী তাকে কব বিচারিলে হাগ্রামে আজি বরসলা সমষ্টির কংগ্রেসের প্রার্থী RP শর্মা হয়ে নির্বাচনী প্রচার চলে বলে সেই BPF-র প্রধান হাগ্রাবা মহিলার ভাষণ প্রসঙ্গত পুনের কটাক্ষ করে কলে হিমন্ত বিশ্বক কংগ্রেসের নির্বাচনী প্রচার সভাত হাগ্রাবা মহিলারে কয় নির্বাচনের পিছত হিমন্ত বিশ্ব শর্মা বিদেশ ভ্রমণে যাব নির্বাচনত BJP পরাস্ত হব সরকার বনাব নয় BJP-এ সেইভাবে হিমন্তের লাজত নির্বাচনের পিছতে বিদেশে যাব লাগবে হিমন্তর বিদেশত বহু সম্পত্তি আছে আমেরিকা লন্ডন আদি ঠাইতো আছে সম্পত্তি হাগ্রাবা মহিলারীর লগতে কয় হিমন্ত মুখ্যমন্ত্রী হব নয় হিমন্তক মই জ্যেষ্ঠ গতিকে মোর পিছতে তেওঁৰ সুবিধা হিমন্ত কংগ্রেসলে আহিবলে সুযোগ মিলাই আছে কিন্তু আমি তেওঁক আহিবলে নিদিও হিমন্তে ভিতরি ভিতরি কংগ্রেস করে আছে BJP-র মানুষে সেইটো বুঝিব পৰা নাই হিমন্তে মোৰ লগত কেতিয়াও কৰিব নোৱাৰে BTC নির্বাচনের প্রসঙ্গ টানি আনি হাগ্রাবা মহিলারে কয় যে BTC নির্বাচনের মূল লগত নোৱাৰিলে হিমন্তই BTC-ত আমি যে কিছু প্রমোদ বড়োর লগ লাগি তেওঁলোকে সরকার বনালে পুনের BTC-ত আমারই সরকার হব
সভাত বৰচলাত সমষ্টিৰ কংগ্ৰেছৰ প্ৰাৰ্থী ৰামপ্ৰসাদ শৰ্মা শিল্পী বিপুল ৰাভাই ভাষণ প্ৰদান কৰে। সভাত বি টি চিৰ প্ৰাক্তন কাৰ্যবাহী সদস্য শ্যাম সুন্দে, ফ্ৰেছ মুছাহৰী, শোণিতপুৰ জিলা কংগ্ৰেছৰ কমিটিৰ উপসভাপতি দীপেন বৰা, বি পি এফৰ শোণিতপুৰ জিলা কমিটিৰ সভাপতি সত্যনাথ ব্ৰহ্ম, বৰচলা সমষ্টিৰ কংগ্ৰেছৰ নিৰ্বাচনী প্ৰচাৰক কমিটিৰ সভাপতি অনাথ বন্ধু গোহৰাই, বৰচলা ব্লক কংগ্ৰেছৰ কমিটিৰ সভাপতি হীৰেণ সেনা, কংগ্ৰেছৰ সংখ্যালঘু কোষৰ ব্লক সভাপতি নিৰুল আহমেদ আদিৰ লগতে 200+ লোক উপস্থিত থাকে। অসম চুক্তি কাৰ্যকৰী কৰা কা বাতিলসহ 15 বিষয় সামৰি ল'লে ইস্তাহাৰত। নৱগঠিত আঞ্চলিক ৰাজনৈতিক দল অসম জাতি পৰিষদে আজি মুকলি কৰিলে নিৰ্বাচনী ইস্তাহাৰ। একেদিনাই এখন স্বাৱলম্বী সমৃদ্ধিশালী অসম গঢ়াৰ দীৰ্ঘম্যাদী পৰিকল্পনা সন্নিৱিষ্ট জাতীয় দৃষ্টি পত্ৰখনৰ ৰাইজৰ বাবে মুকলি কৰা হয়। দলটোৰ দুই উপদেষ্টাৰ বসন্ত ডেকা আৰু দত্ত কৃষ্ণ গোপাল ভট্টাচাৰ্য এখন সংবাদমেলত নিৰ্বাচনী ইস্তাহাৰ আৰু জাতীয় দৃষ্টিপট উন্মোচন কৰে। অসম জাতি পৰিষদৰ নিৰ্বাচনী ইস্তাহাৰত সামৰি লোৱা হৈছে 15 গুৰুত্বপূৰ্ণ বিষয়। অগ্ৰাধিকাৰ ভিত্তিত ইস্তাহাৰৰ আগত কথা উল্লেখ কৰা হৈছে। অবৈধ প্ৰজননৰে অসমৰ জনগাঁথনিৰ পৰিৱৰ্তন আনিব খোজা সকলো প্ৰচেষ্টা আমি প্ৰতিৰোধ কৰিম। অসম চুক্তি সময় নিৰ্ধাৰিতভাৱে কাৰ্যকৰী কৰিম। নাগৰিকত্ব সংশোধনী আইন 2019 আমি কেতিয়াও মানি নলওঁ আৰু অসমত এই আইন কাৰ্যকৰী কৰিবলৈ কেতিয়াও কোনো পৰিস্থিতিতে নিদিওঁ। অসমৰ চুক্তি 6 সাংবিধানিক সুৰক্ষা ব্যৱস্থাৰ ওপৰত কেন্দ্ৰীয় চৰকাৰে গঠন কৰি দিয়া কমিটিৰ প্ৰতিবেদন সম্পূৰ্ণৰূপে কাৰ্যকৰী কৰিব লাগিব। অসমৰ বাবে এখন শুদ্ধ নাগৰিক পঞ্জী প্ৰস্তুত কৰা কামটো শীঘ্ৰে সম্পূৰ্ণ কৰিব লাগিব। অসম চুক্তি আৰু সাংবিধানিক সুৰক্ষাৰ প্ৰসংগত ইস্তাহাৰখনত কোৱা হৈছে যে অসম চুক্তি ৰূপায়ণৰ বাবে বিস্তাৰিত কাৰ্যসূচী প্ৰস্তুত কৰা হ'ব। চুক্তিৰ 6 সন্দৰ্ভত কেন্দ্ৰীয় চৰকাৰে গঠন কৰি দিয়া উচ্চ ক্ষমতাসম্পন্ন কমিটিৰ প্ৰতিবেদন সম্পূৰ্ণ ৰূপায়ণৰ বাবে ব্যৱস্থা গ্ৰহণ কৰা হ'ব। কা কোনোপধ্যে অসমত কাৰ্যকৰী কৰিবলৈ দিয়া নহ'ব। তদুপৰি অসমৰ ক্ষুদ্ৰ ক্ষুদ্ৰ জনগোষ্ঠীৰ প্ৰতিনিধিক লৈ উচ্চ সদন গঠন কৰা হ'ব।